Jindabad! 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 ভাৰতীয় জনতা পাৰ্টি অসম গণ পৰিষদ মিলি আমাৰ যি মিত্ৰজিত হৈছে, অসমৰ যিমান পৌৰসভা নিৰ্বাচন হৈছে গোটেই পৌৰসভা আমাৰ দখলত আহিব। এইবাৰ বিশেষ প্ৰতিনিধিত্ব নহয়, কাৰণ আমাৰ মিত্ৰজিতৰ বিপক্ষে উঠোৱা প্ৰাৰ্থীসকলৰ ভোট হ'ব অতি নগণ্য, এতেকে প্ৰতিনিধিত্ব হ'ব বুলি আমি ক'ব নোৱাৰোঁ। ভাৰতীয় জনতা পাৰ্টি অসম গণ পৰিষদ মিলি আমাৰ যি মিত্ৰজিত হৈছে, অসমৰ যিমান পৌৰসভা নিৰ্বাচন হৈছে গোটেই পৌৰসভা আমাৰ দখলত আহিব। এইবাৰ বিশেষ প্ৰতিনিধিত্ব নহয়, কাৰণ আমাৰ মিত্ৰজিতৰ বিপক্ষে উঠোৱা প্ৰাৰ্থীসকলৰ ভোট হ'ব অতি নগণ্য, এতেকে প্ৰতিযোগিতা হ'ব বুলি আমি ক'ব নোৱাৰোঁ। ভাৰতীয় জনতা পাৰ্টি অসম গণ পৰিষদ মিলি আমাৰ যি মিত্ৰজিত হৈছে, অসমৰ যিমান পৌৰসভা নিৰ্বাচন হৈছে গোটেই পৌৰসভা আমাৰ দখলত আহিব। এইবাৰ বিশেষ প্ৰতিনিধিত্ব নহয়, কাৰণ আমাৰ মিত্ৰজিতৰ বিপক্ষে উঠোৱা প্ৰাৰ্থীসকলৰ ভোট হ'ব অতি নগণ্য, এতেকে প্ৰতিযোগিতা হ'ব বুলি আমি ক'ব নোৱাৰোঁ। ভাৰতীয় জনতা পাৰ্টি অসম গণ পৰিষদ মিলি আমাৰ যি মিত্ৰজিত হৈছে, অসমৰ যিমান পৌৰসভা নিৰ্বাচন হৈছে গোটেই পৌৰসভা আমাৰ দখলত আহিব। এইবাৰ বিশেষ প্ৰতিনিধিত্ব নহয়, কাৰণ আমাৰ মিত্ৰজিতৰ বিপক্ষে উঠোৱা প্ৰাৰ্থীসকলৰ ভোট হ'ব অতি নগণ্য, এতেকে প্ৰতিযোগিতা হ'ব বুলি আমি ক'ব নোৱাৰোঁ। ভাৰতীয় জনতা পাৰ্টি অসম গণ পৰিষদ মিলি আমাৰ যি মিত্ৰজিত হৈছে, অসমৰ যিমান পৌৰসভা নিৰ্বাচন হৈছে গোটেই পৌৰসভা আমাৰ দখলত আহিব। এইবাৰ বিশেষ প্ৰতিনিধিত্ব নহয়, কাৰণ আমাৰ মিত্ৰজিতৰ বিপক্ষে উঠোৱা প্ৰাৰ্থীসকলৰ ভোট হ'ব অতি নগণ্য, এতেকে প্ৰতিযোগিতা হ'ব বুলি আমি ক'ব নোৱাৰোঁ। ভাৰতীয় জনতা পাৰ্টি অসম গণ পৰিষদ মিলি আমাৰ যি মিত্ৰজিত হৈছে, অসমৰ যিমান পৌৰসভা নিৰ্বাচন হৈছে গোটেই পৌৰসভা আমাৰ দখলত আহিব। এইবাৰ বিশেষ প্ৰতিনিধিত্ব নহয়, কাৰণ আমাৰ মিত্ৰজিতৰ বিপক্ষে উঠোৱা প্ৰাৰ্থীসকলৰ ভোট হ'ব অতি নগণ্য, এতেকে প্ৰতিযোগিতা হ'ব বুলি আমি ক'ব নোৱাৰোঁ।